ক'বলৈ লৈছো মোৰ ৰেচিপি হৈতে নহল বহুত ডাঙৰ আছিলে আকৌ দেই সঁচাকৈ কুচিয়াটো দেউতাই ফটো দিবলৈ কৈছে গম নাপায়তো বহুতখিনি ডাঙৰ কথা হয় নহয় কৈছোঁ কেনেকৈ কাটিলে নাই গোটেই পচাই গুচিছে হাত পুৰা ফোন আছে দেই কালি ৰাতি মই কৈছিলোঁ যে বনাই ল'ম ৰাতিপুৱা গৈ মাছ অকণমান দুটা নিছিলোঁ তহঁতৰ ভাগ্য মোৰ কেনেকুৱা ডাঙৰ হ'লে মানে অকণমান মাংস মাংস লাগে নহ'লে গোল গোলকৈ থাকে নাই মোৰ মানে হেৰি লাগে তাকে কৈছোঁ মাছৰ পিচটো এনেকুৱা ষ্টাইল হ'লে খাব পাৰি মানে সেই যেনেকৈ সৰু সৰু গুণগুণ হৈ নাথাকে জানো সেইটো মানে কিবা হেৰি লাগে খাব পাৰে মোৰ এতিয়া আগত কৈ মই বহুত বস্তুৱে খাব পাৰোঁ আগতে যে একদম খাব মানুহ এডোখৰ খাবলৈ বিচাৰিলে দুই বছৰ ইমান ভোগ হৈ থাকে ন সেইটো কাৰণে খাই দিব লাগিছিলে ইহঁতৰ একদম ছোৱালী অনাতকৈ চাই হৈছে ঘৰটো হ'বনে অ' বাপা কলিম ক'লোৱে মই হেৰি গ'লো বুলি মাক কি কৰা জালুক কেইটামান আনিব লাগিব দেই মাজে মাথো দেখালি এতিয়া কিমান ডাঙৰ গম পাব দেই হ'ব দে হ'ব হ'ব কচু আলু কুটি থৈছোঁ এইখিনি বইল হৈ আছে অকণ বইল কৰি থৈছোঁ যিহেতু বইল কৰিলে ভাল লাগে কেমেৰাটো ভাল হ'ব বইল কৰিলে ভাল লাগে মানে অকণমান বইল হৈ আছে আলু কিবাকিবি কুটি থৈছোঁ আপোনালোকে খাই ধুনীয়াকৈ ধুনীয়াকৈ চাই দিব এইখিনি বইল হৈ গৈ কাঁহী এখন উলিয়াই থৈছোঁ এইখিনি আছে ইয়াত এইখিনি কুটি থোৱা কুচিয়া ডাঙৰ এটা আধা কেজিতকৈ বেছি আছিলে নেকি দেখিছে নে কিমান এটা মস্ত এই বৰা বৰা মস্ত পিচ বৰ ধুনীয়াকৈ বনাম আপোনালোকে ভিডিঅ'টো সকলোকে চাব আৰু সকলোকে ভিডিঅ'টো চাই কোনো ছাবস্ক্ৰাইব নকৰোঁ প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগে ভিডিঅ'বোৰ আপোনালোকে এটা এটা লাইক কমেণ্ট আমাক ভিডিঅ' এটা এটা বনাবলৈ প্ৰেৰণা যোগায় আপোনালোকে সেই ছাবস্ক্ৰাইবে কৰি নিদিয়ে দুখে লাগি যায় এতিয়া চৰুটো গৰম হ'ল তেল অকণ দিছোঁ এইখিনি কাটি থৈছিলোঁ পিঁয়াজ ৰচুন চলাই থৈছোঁ ধনিয়া মিট মচলা গৰম মচলা লচুনি চলা ৰঙচা হ'ল এতিয়া মাংসখিনি এইয়া কুচিয়াখিনি দিলোঁ হালধি নিমখ দি পিনে অকণ সিজিব দিছোঁ তাৰপিছত পিপিত এখন চাট দি তাৰপিছত পিপি দিম চাৰিব ভিতৰত লাগে সকলোকে সিজিলে এতিয়া ইয়াত এখন ইয়াতে কেমেৰা লৈ আছোঁতো মই অসুবিধা হৈছে দিগদাৰ হৈছে সেইকাৰণে দি থকা নেদেখাওঁ আপোনালোক দেই ষ্টেণ্ডটো লগাই নল'লোঁ যে বৰ দিগদাৰ চব গোটেইখিনি লগতে দি দিছোঁ আৰু এই খৰৰ হৈছে কালজনী বিশেষকৈ গাটো ভাঙে জ্বৰ বহুত দিন হ'ল এনেকৈ এনেকৈ লৰাই থাকিব কি ধুনীয়া লাগিছে দেখিবলৈ অকণমান সিজিব দিওঁ ধুনীয়া লাগিছে দেখোন গেছটো অকণমান সৰু কৰি দিওঁ অকণটো খুলি চাওঁ ক'ত লাগি ধৰিলোঁ এইয়া দেখোন কি ধুনীয়া এইখিনি বইল কৰি থোৱা দহি কৈছোঁ আপোনালোকে সেইখিনি কি কৈছোঁ বুলি কয় জানে কমেণ্ট কৰি ক'বচোন এইখিনি ইয়াত দি দিওঁ আপুনি কচুখিনি এনেকৈ দি দিওঁগৈ যিহেতু এই বস্তুটো কমি পিনে অকণমান হৈ যায় সেইকাৰণে মই অকণ সৰহকৈ দিছোঁ অকণমান হৈ থাকিব এইখিনি এতিয়া আপোনালোকে চাই থাকিব
মাছ নাই গাব জালুক গুড়া অকমান দিম জালুক গুলা খাবলে ভাল লাগে لقد اردت ان اكون مسؤوليه ভাল লাগে আৰু গেছটো বন্ধ কৰি দিও আজি ভিডিওটো ইমানতে সামৰিছো আকৌ এটি পুনৰ নতুন ভিডিওৰে লগ পাবলৈ আজিলৈ টাটা বাই বাই আৰু সকলোৱে ভিডিওটো চাই লাষ্টত লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কমেন্ট কৰি জনায়ে খাই কব কেনেকুৱা লাগিলে মইটো খাই ভাল লাগিব বুলি জানো একদম ধুনীয়া হৈ আছে তেতিয়া আকৌ নেক্সট ভিডিওত লগ পোৱা আজিলৈ টাটা বাই বাই